কঠোর নিরাপত্তা বেষ্টনীৰ মাজত স্বাধীনতা দিবস তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে যান বাহনসমূহ। এইবাৰ ভাৰতবৰ্ষই উদযাপন কৰিব 72 সংখ্যক স্বাধীনতা দিবস। নগাঁও মৰিগাঁওতো পতাকা উত্তোলনৰ বাবে প্ৰস্তুতি চলাইছে, ইয়াৰ লগে লগেই তৎপৰ হৈ আছে নগাঁও প্ৰশাসন। নগাঁৱত স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত নগাঁও আৰক্ষীয়ে চলাইছে তালাচী অভিযান। নগাঁৱৰ বৰঘাট বাইপাছ চকত চলাই আছে এই অভিযান। সোমবাৰে সন্ধিয়া নগাঁও আৰক্ষীৰ অধীক্ষক শংকৰপদ ৰায়মেধিৰ লগতে নগাঁৱৰ যান বাহন আৰক্ষীও উপস্থিত থাকি এই অভিযান চলায়। বৰঘাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু হয়বৰ গাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াৰ উপস্থিত থাকি তন্ন তন্নকৈ তালাচী কৰিলে যান বাহনসমূহ। আমাৰ সকলো পুলিচ ষ্টেচনৰ আউটপোষ্টত আমি নিৰ্দেশ দিছোঁ, সেইমতে তেওঁলোকে নাকা চেকিংবিলাক কৰি আছে। আমি বিশেষকৈ সদৰত য'ত আমাৰ পেৰেড গ্ৰাউণ্ড আছে আৰু কলিয়াবৰত গোটেই এণ্ট্ৰি আৰু এক্সিট পইণ্টবিলাকত নাকা লগাইছোঁ আৰু ভেহিকেলবিলাকত চেকিং কৰি আছোঁ। যদিও কোনো ধৰণৰ উগ্ৰপন্থীৰ তেনেকুৱা স্পেচিফিক ইনপুট নাই, বাট যিহেতু আপোনাৰ NRC চলি আছে আৰু 15 আগষ্ট আহি আছে, তো আমি গোটেই ব্যৱস্থা যোনখিনি হাতত ল'ব লাগে ফ্ৰম পইণ্ট অফ ভিউ অফ ছিকিউৰিটি, মাৰ্কেট প্লেচবিলাকত ফুড পেট্ৰলিং কৰাৰ পৰা আৰম্ভ কৰি এৰিয়া ডমিনেশ্যন ভিতৰুৱা অঞ্চলবিলাকত প্লাছ আৰ্মছৰ এগেইনষ্ট ড্ৰাইভৰ পৰা আৰম্ভ কৰি গোটেইখিনি আমি ব্যৱস্থা লৈছোঁ। সকলো গেজেটেড অফিচাৰবিলাকে নিজৰ নিজৰ অঞ্চলত ভ্ৰমণ কৰি আছে আৰু বিশেষকৈ আমি পেৰেড গ্ৰাউণ্ডৰ নিৰাপত্তাৰ দিশত বিশেষ মন দিছোঁ আৰু তাৰে নিৰাপত্তা খুব কটকটীয়া কৰি থোৱা হৈছে আৰু ৰেগুলাৰলি আমাৰ ছিনিয়ৰ অফিচাৰে ভিজিট কৰি পেলাই সকলো মানুহ এলাৰ্ট আছে নে নাই চেক কৰি থাকে। নগাঁৱৰ পৰা সিংহ শইকীয়াৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।